লকডাউনৰ মাজতে এছবিআইৰ এটা ডাঙৰ অফাৰ। মাত্ৰ 45 মিনিটৰ ভিতৰতে আপুনি লাভ কৰিব 5 লাখ টকাৰ লোন। লকডাউনৰ মাজতে এই অফাৰ এছবিআইয়ে আপোনাক দিব। কিন্তু কেনেকৈ আহক এই সম্পৰ্কে জানি লওঁ। সচাই আপুনি লোন পাবনে নে কোন সকলে পাব, চাকৰিয়াল সকলে পাব নে দুখীয়া ৰাইজে পাব নে গৃহস্থে পাব, কোনে পাব? আহক এই সম্পৰ্কে কিছু কথা জানি লওঁ। লকডাউনৰ মাজতে দেশৰ ভাঙি পৰা অৰ্থনীতিত প্ৰাণ সঞ্চাৰিত কৰাৰ উদ্দেশ্য আগবাঢ়িছে দেশৰ বৃহত্তম ৰাষ্ট্ৰীয়কৃত বেংক এছবিআই। বৃহস্পতিবাৰে এছবিআইয়ে গ্ৰাহকলৈ আগবঢ়াইছে এক অভূতপূৰ্ব অফাৰ। কিন্তু অফাৰ কোনে কিমান পায়, দুখীয়া ৰাইজে পায়নে নাপায়, সেইটো পিছতহে লক্ষণীয় হ'ব। কিন্তু কি লিখিছে আহক আমি এই সম্পৰ্কে প্ৰথমতে জানি লওঁ। জানি বুজি তাৰপিছতে আপোনালোকে কাম কৰিব। এনে যদি দৌৰাদৌৰি কৰি থাকে তেনেহ'লে আপোনালোক লোনটো দূৰৰ কথা, আপোনালোকে একোৱেই নাপাব, মাজতে আপোনালোকে সময়টো নষ্ট কৰিব। তো আহক আমি এই সম্পৰ্কে কিছু কথাখিনি জানি লওঁ। ইয়াত উল্লেখ কৰিছে লকডাউনৰ সময়ত তথা ইয়াৰ পৰৱৰ্তী সময়ত গ্ৰাহকৰ বাবে জৰুৰীকালীন ঋণৰ ব্যৱস্থা কৰিছে এছবিআইয়ে। ইয়াত উল্লেখ কৰিছে এছবিআই ইমাৰ্জেঞ্চি লোন স্কিম নামৰ আঁচনিৰ অধীনত মাত্ৰ 45 মিনিটতে গ্ৰাহকক 5 লাখ টকাৰ ব্যক্তিগত ঋণ আগবঢ়াব বেংকটোৱে। আৰু ইয়াত উল্লেখ কৰিছে এই আঁচনিৰ অধীনত ঋণ গ্ৰহণ কৰা গ্ৰাহকে 10.5% হাৰত সুদ আদায় দিব লাগিব। 10.5% সুদ দিব লাগিব, আদায় দিব লাগিব। ভালকে মনোযোগেৰে শুনিব, চাব, তাৰপাছত আপোনালোকে যি কৰে কৰিব। আৰু ঋণ পাবলৈ হলে আবেদনকাৰীসকলে এছবিআইৰ গ্ৰাহক হ'ব লাগিব আৰু তেওঁৰ এছবিআইত ছেভিং একাউণ্ট থাকিব লাগিব। আৰু ইয়াত উল্লেখ কৰিছে ছেভিংছ একাউণ্টৰ লেনদেন পৰীক্ষা কৰি বেংকে আবেদনকাৰীৰ ঋণ পোৱাৰ যোগ্যতা তথা কিমান ঋণ পাব সেয়া নিৰ্ধাৰণ কৰিব এছবিআই বেংকৰ ব্ৰাঞ্চৰ ফালৰ পৰা। আৰু ইয়া জানিবলৈ গ্ৰাহকে PAPL কেপিটেল লেটাৰত N আৰু আপুনি আপোনাৰ বেংকৰ একাউণ্টৰ 4টা সংখ্যা নাম্বাৰ লিখি আপুনি 5677676 অৰ্থাৎ 5677676 নম্বৰত আপোনালোকে SMS কৰিব লাগিব। আপুনি প্ৰথমতে PAPL কেপিটেল লেটাৰত লিখি তাৰপাছত আপোনাৰ একাউণ্ট নম্বৰত লাষ্টৰ 4টা একাউণ্ট নম্বৰ লিখি তাৰপাছত 5677676ত আপোনালোকে SMS কৰিব লাগিব। তাৰপাছত উল্লেখ কৰিছে ইয়াৰ পাছত বেংকে গ্ৰাহকক কিমান টকাৰ ঋণ পাব সেয়া জনাই দিব। তাৰপাছতে গ্ৰাহকে য়োনো SBI এপটো ডাউনলোড কৰিব লাগিব, মানে গ্ৰাহকে SBI বেংকৰ যিটো য়োনো এপ SBI এপ সেইটো ডাউনলোড কৰিব লাগিব। আৰু তাৰপাছত কি কৈছে ইয়াত গ্ৰাহকে তেওঁ বিচৰা ঋণৰ পৰিমাণ তথা ঋণৰ ম্যাদ লিখিব লাগিব। চাওক কিমান কি কৰিব লাগিব, যদি গ্ৰাহক সেই পৰিমাণৰ ঋণ পোৱাৰ যোগ্য আছে তেতিয়াহ'লে মোবাইল ইয়াত উল্লেখ কৰিছে আপোনালোকক মই দেখুৱাবলৈ বিচাৰিছোঁ, তেতিয়াহ'লে যোগ্যতা হোৱাৰ পাছতহে মোবাইল এটা পাছৱৰ্ড আহিব, ওৱান টাইম এটা পাছৱৰ্ড আহিব সেই মোবাইল নম্বৰত। তাৰপাছত ইয়াত উল্লেখ কৰিছে গ্ৰাহকে সেই ওৱান টাইম পাছৱৰ্ডটো ছাবমিট কৰাৰ পাছতে সেই ছেভিংছ একাউণ্টৰ ঋণৰ ধন পাছতে তেওঁৰ ছেভিং একাউণ্টত ঋণৰ ধন বেংকে জমা কৰি দিব। ইয়াই বেংকৰ নতুন অফাৰ। আৰু ইয়াত উল্লেখ কৰিছে ইপিনে লকডাউনৰ বাবে বেংকে পুৰণি ঋণৰ সুতো হ্ৰাস কৰিছে বুলি জনাইছে। এতিয়া মই আপোনালোকক মই জনাব বিচাৰিছোঁ, যিসকলে জানে তেওঁলোকে কৰিব আৰু যিসকলে নাজানে তেওঁলোকে এনেই সময় নষ্ট কৰি দৌৰাদৌৰি কৰাতকৈ ঘৰতে বহি থাকক। কাৰণ ইয়াত যিখিনি মই আপোনালোকক ক'লোঁ এইখিনি শুনি হয়তো এতিয়া এই খবৰটো শুনাৰ পাছত হুলস্থুল লাগি গৈছে যে মই কৰিম, অমুক কৰিম, তমুক কৰিম, বহুতে এনেধৰণৰ চিন্তাবোৰ কৰি আছে। আৰু যিসকলৰ চাকৰি আছে তেওঁলোকে দৌৰাদৌৰি কৰিলে লাভ আছে, আৰু পিছত যদি গৃহস্থও কৰে চাকৰি, যিসকল গৃহস্থ তেওঁলোকেও যদি আবেদন কৰিব বিচাৰে কৰিব পাৰে, ইয়াত সকলোৱে কৈছে। কিন্তু আপোনালোকে ভাবি চিন্তা কৰি তাৰপাছত কৰিব, কাৰণ এইটো বিনামূলীয়া নহয়, এইটো অফাৰ নহয়। এইটো অফাৰ বুলি লিখিলে কি হ'ব, এইটো অফাৰ নহয়, আকৌ ৰিটাৰ্ণ দিবই লাগিব। তো এইটো সুদ 10% সুদ, 10.5% সুদ আপোনাৰ দিব লাগিব।
চিন্তা করক, তার পাছত জেনেকে পারে আপনালোকে করক, এসএমএস করক, জি করিব লাগে করক। আপনালোকক মই এইখিনি ধন্যবাদ দিলো যে আপনালোকে যাতে চাই চিটি আপনালোকে কামবোৰ কৰিব।